পিনা যে তুমি কি নতুন বস্তু আনিলা এইটো মাছা পাউডাৰ গ্ৰীণ টি ৱাও মই নাজানো বাৰু ভালকৈ দেখাচোন জাপানিজ মাছা গ্ৰীণ টি কেনেকুৱা খাওঁ এইটো এইটো গ্ৰীণ টি হয় খালি মানে পাউডাৰ কৰি দিছে নামটো মাছা দি দিছে ধুনীয়া লাগিছে জাপানিজৰ খোলাচোন চাওঁ এইটো কিহত মিলাব লাগিব গাখীৰত নে গাখীৰো খাব পাৰি পানী দিও নে পানী নে মৌ পানী দিব পাৰি নে পাৰি এইটো বাহিৰৰ চাগে ন জাপানিজৰ জাপান কালাৰটো ধুনীয়া লাগিছে এইটো বস্তুটো বিৰাট ধুনীয়া লাগিছে ভিতৰত কেনেকুৱা চাওঁ বাহিৰত পিকচাৰটোতো চাবলৈ ধুনীয়া ভিতৰত ধুনীয়াই হয় ভিতৰত ধুনীয়া হয় তুমি আগতে ইউজ কৰিছা নে এইটো মোৰ ফাৰ্ষ্ট টাইম ইউজ কৰা নাই তুমি এইটো মানে মোবাইলত ভিডিঅ' চাইছা চাগে ইউটিউবত ভিডিঅ' চাইছা চাওঁ আমি মানে এইটো খালে বহুত ভাল হয় বহুত কাৰণৰ কাৰণে ভাল হয় তুমি চাৰ্চ কৰি চাইছা গুগলত এইটো গ্ৰীণ টিয়ে হয় গ্ৰীণ টিটো সদায় ভালে হয় খোৱা গ্ৰীণ টিয়ে হয় খোলা চাওঁ কেনেকুৱা গ্ৰীণ টি গোন্ধ ওলাই আছে ধুনীয়া কালাৰ পুৰা গ্ৰীণ গ্ৰীণ মেহেন্দি নিচিনা কালাৰ একদম ডাইৰেক্ট নিদিবা এইটো পেকেটটো তুমি এনেকুৱা ভৰাই দিব পাৰিবা তাক আগতে খাবৰ কাৰণে লোৱা এইটো পেকেটটো ইয়াতে সোমাই থ'লে ধুনীয়াকৈ ইয়াতে হেৰি কৰিব থ'ব পাৰিবা পিনা যে এইবিলাক কৰি বহুত ভাল পায় তাই পেকেটটোৰ ভিতৰত ধুনীয়াকৈ সোমাই ৰাখিব তাই পিনা যে এইবিলাক ৰেডি কৰি আছে বনাব গ্ৰীণ টিটো মাচ্ছা কালাৰটো ইমান বঢ়িয়া বিৰাট বঢ়িয়া ইয়াত গাখীৰ দিব লাগিব ন অলপমান গাখীৰ ইয়াতে গাখীৰ অলপ দিব পিনা যে এইটো অলপ গৰম গাখীৰ ন খালি দি দিয়া যিমানখিনি লাগে হৈ যাব চাই লোৱা আৰু লাগিলে দিবা পিনা যে এটা নতুন মোক হেৰি খোৱা আছে গ্ৰীণ টি খোৱা আছে পিঠাতে নিজে বনাই মোক খুৱাব এতিয়া এইটো দি ফেটিব লাগিব চোৱা হৈছেনে আৰু অলপ লাগিব চিনি হৈ গ'ল ন
ধুনীয়া হৈছে ইয়াতে আমি এতিয়া হানি দিম ইয়াতে হানি দিবা হানি কিমান দিবা চাই লওঁ কিমান চামুচ দিয়া হৈ যাব এইখিনি এইখিনি হৈ যাব এতিয়া এইটো মিলাই দিবা ন আমি এতিয়া এইখিনি দি দিম এইখিনি এড কৰিবা ন ৱা ধুনীয়া কালাৰ হৈছে ৱা ধুনীয়া হৈছে হানি দিলেও দিব পাৰি নিদিলেও নাই ন নিদিলেও নাই অলপমান চুইটনেছ হ'ব কাৰণে দি দিছোঁ ৰাতিপুৱা খালে এইটো ভাল বেছি ৰাতিপুৱা আবেলি ধুনীয়া হৈছে বিৰাট ধুনীয়া লাগিছে এতিয়া টেষ্ট কৰি চাব লাগিব কেনেকুৱা হৈছে দেই তুমি অকল বনালে নহ'ব এতিয়া মোক খুৱাব লাগিব ৰেডি হৈ গ'ল ন কেনেকুৱা লাগিছে টেষ্টি টেষ্টি লাগিছে এইটো ৰাতিপুৱা খালী পেটত খাব লাগে একদমেই বহুত ফ্ৰেছ লাগিব বিৰাট ধুনীয়া লাগিব এইটো হেল্থৰ কাৰণেও ভাল হেল্থৰ কাৰণেও ভাল যিকোনো গাখীৰে দিয়ে মিলাব পাৰি গৰম পানীৰেও মিলাব পাৰি বাৰু এইটো খালে বহুতেই ভাল এতিয়া আমি এইটো টেষ্ট কৰিম পিনাজ এইবিলাক খাই দিবা এতিয়া তুমি গ্ৰীণ টি খাই উঠিলা এতিয়া ফ্ৰুটছ খাবা খোৱা কেনেকুৱা লাগিছে বঢ়িয়া এইটো মই আজি বজাৰৰ পৰা আনিছিলোঁ পিনাজে খাই ভাল পাই কাৰণে পিনাজৰ এইটো ৰেচিপি ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব তাই বহুত কষ্ট কৰি এইটো বনাইছে আপোনালোকে নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে হেল্থৰ কাৰণে বিৰাটেই ভাল বুলি তাই কৈছে এইটো খাব লাগে চবে খায় চুগাৰৰ কাৰণেও ভাল এইটো বিৰাটেই ভাল এইটো খালে পিনাজ হৈছে ক্ষীণাই তাই চাইছে গুগলত চাৰ্চ কৰি বাই বাই গাইজ থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে